লাভ ষ্টৰী শুনিবলৈ এই পেজটো সাবস্ক্রাইব কৰক আৰু নটিফিকেশ্যনৰ বাবে বেল আইকনটো প্ৰেছ কৰক। Red FM লাভ ষ্টৰী, আৰ জে পাহিৰ হৈতে Super Hits 93.5 Red FM ত সমূহৰ উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। আৰু এটা নতুন লাভ ষ্টৰী লৈ মই পাহি আকৌ এবাৰ আপোনাৰ কাষ চাপিলোহি। আজি যিখন চিঠি হাতত লৈছোঁ সেই চিঠিখন পঠিয়াইছে সীমান্ত গগৈয়ে। চাহক আজি শুনো সীমান্তৰ লাভ ষ্টৰী, ইটছ ট্ৰু। পাহিবা, সৰ্বপ্ৰথমে মোৰ মৰম ল'ব, আপোনাৰ ভইচত লাভ ষ্টৰী মই প্ৰায়ে শুনো। মোৰো মন গ'ল মোৰ আৰু ৰিম্পীৰ লাভ ষ্টৰী শ্বেয়াৰ কৰিবলৈ। ফেচবুকত ছাৰ্চ কৰিছিলোঁ কিন্তু এড্ৰেছটো পোৱা নাছিলোঁ। পিছত এজন ফ্ৰেণ্ডৰ পৰা আপোনাৰ ঠিকনাটি বিচাৰি পালোঁ। মোৰ নাম সীমান্ত গগৈ, ঘৰ টিয়কত। মই মোৰ মা দেউতা আৰু দাদাৰ সৈতে থাকোঁ। মই তেতিয়া উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষত আছিলোঁ। সেইদিনা আছিল মোৰ বন্ধু এজনৰ ভনীয়েকৰ সৰু বিয়া। মই আৰু লগৰ দুজন বিয়াত গৈছিলোঁ, থাকিলোঁ ৰাতি, বহুত ফূৰ্তি কৰিলোঁ। তাতে লগ পাইছিলোঁ তিতাবৰৰ অভিক, অভিৰ ভনীয়েক এজনীও আছিল, তাইক জোকাইছিলোঁ। অৱশ্যে গম পোৱা নাছিলোঁ সেইজনী অভিৰ ভনীয়েক বুলি, পিছতহে গম পালোঁ সেইজনী অভিৰ ভনীয়েক। মই তেতিয়া অকলশৰীয়া আছিলোঁ, বিচাৰি ফুৰিছিলোঁ এজনী সঁচা প্ৰেমিকাক লগ পোৱাৰ। ৰাতি অভিৰ লগত ভালকৈ চিনাকি হ'লোঁ। অভিৰ তেতিয়া মোবাইল নাছিলে, মোৰ সৰু এটা ফোন আছিলে। ৰাতি শুই থকাৰ পৰা অভিয়ে মাত লগালে যে সি হেনো SMS এটা কৰিব লাগে। মই কাক সোধাত তেওঁ ক'লে তেওঁৰ গাৰ্লফ্ৰেণ্ড এজনী আছে, তেওঁলৈ মেছেজ কৰিব লাগে। চ' আজি আমি শুনি গৈ থাকিম সীমান্তৰ লাভ ষ্টৰী, ইটছ ট্ৰু। 93.5 ৰেড এফ এম বজাতে ৰহ। ৰেড এফ এম লাভ ষ্টৰী, আৰ জে পাহিৰ হৈতে চুপাৰ হিটছ 93.5 ৰেড এফ এমত মঞ্চ আপোনাৰ সৈতে পাহি শুনি আছে আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ সীমান্ত গগৈৰ লাভ ষ্টৰী, ইটছ ট্ৰু। আগলৈ তেওঁ লিখিছে, সেইদিনা ৰাতি মেছেজৰ ৰিপ্লাই নাহিলে, পিছদিনাহে আহিলে। আমি ঘৰলৈ উভতি অহাত মই মেছেজটো পালোঁ। তেওঁৰ গাৰ্লফ্ৰেণ্ড পল্লৱীৰ মেছেজ আছিলে। তাই অভিক পিকু বুলিহে মাতিছিলে, অভি বুলি কোৱাত তাই ধৰিব পৰা নাছিলে। তাৰপিছতেই লাহে লাহে মোৰ পল্লৱীৰ সৈতে ভাল বন্ধুত্ব এটা গঢ়ি উঠিলে। মই মাজে মাজে তাইৰ সৈতে SMS আৰু ফোনত কথা পাতোঁ। এদিন তাইৰে ক্লাছমেট ৰিম্পীৰ মোবাইলৰ পৰা মোক ফোন কৰিলে আৰু সেইদিনাই প্ৰথম মোৰ ৰিম্পীৰ সৈতে চিনাকি হ'ল। তেন্তে এই নম্বৰটোত ফোন কৰিলে পাম চাগে তুমি? নহয় নহয়, এইটো ৰিম্পীৰহে নম্বৰ। মই মানে এনেই ফোন কৰিছোঁ, কেতিয়াবা ফ্ৰী থাকিলে কৰিম আৰু, তুমি উঠাবা। ঠিক আছে, নামটো ছেভ কৰি থওঁ। অঁ, ৰিম্পী বুলি ছেভ কৰি থবা। আৰু ফোনৰ মালিকনী কি লগৰ নেকি? লগৰ লগৰ, ছেম বেজ। দেখা ধুনীয়া নেকি? চিনাকি হ'বা? পাৰি কেতিয়াবা এনেকৈ আমাৰ 2014 চনৰ ডিচেম্বৰ মাহত মোৰ আৰু ৰিম্পীৰ প্ৰথম চিনাকি হৈছিলে। চ' সীমান্তৰ এটি নতুন ছোৱালীৰ সৈতে চা চিনাকি হ'ল, যাৰ নাম হৈছে ৰিম্পী। চ' আগুৱাই গৈ থাকিম আজি ষ্টৰীৰ সৈতে। চুপাৰ হিটছ 93.5 ৰেড এফ এমত মঞ্চ আপোনাৰ সৈতে পাহি শুনি আছে আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ সীমান্ত গগৈ লাভ ষ্টৰী, ইটছ ট্ৰু। আগলৈ তেওঁ লিখিছে, মই প্ৰায়ে ৰিম্পীলৈ ফোন কৰা আৰম্ভ কৰিলোঁ, বেছিকৈ কথা পাতোঁ, ইজনে সিজনৰ দুখ সুখবোৰ কৈ যাওঁ, অনুভৱ কৰোঁ, দুয়ো ভগাই ল'ব খোজোঁ। অৱশ্যে তাইও অকলশৰীয়া হৈয়ে আছিল, মই সেয়ে তাইৰ লগতে বেছি সময় কথা পাতোঁ। মোৰ তাইক ভাল পাবৰ মন গৈছিলে, মই কথাটো ক'ব পৰা নাছিলোঁ। আমাৰ বন্ধুত্বৰ মাজতে 14 ফেব্ৰুৱাৰী ভেলেণ্টাইনছ ডে আহিলে। সেইদিনা অৱশ্যে মই তাইক ধেমালিৰ চলেৰে হ'লেও মোৰ মনৰ কথাটো কৈ দিছিলোঁ, তাইও সঁহাৰি জনাইছিল। এয়া হয়তো ভালপোৱাই আছিলে আমাৰ, মই আৰু ৱেইট কৰিব নোৱাৰিলোঁ, একেবাৰে কাষত পাবলৈ মন গৈছিল তাইক। প্ৰায় 3 মাহেই বন্ধুত্ব কৰিলোঁ। চ' সীমান্ত ৱাজ ভেৰি ভেৰি লোনলি এণ্ড এট দিছ এজ ইউ ৱান্ট ছামবডি। যেতিয়া আপুনি কাৰোবাক দেখা পায় এটা ৰিলেশ্যনশ্বিপত থকা, তেতিয়া আপোনাৰ আৰু বেছি মন যায় আই উইছ আই হেড ছামৱান টু টেক কেয়াৰ অফ মি, টু ফল ইন লাভ, টু মুভ এৰাউণ্ড, ৰাইট? আৰু সেইটো সময়তে এনেকুৱা ফিল হয়, মোৰো যদি লাইফত এজন ল'ৰা বা এজনী ছোৱালী থাকিলে হয়, মোৰো যদি বয়ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ড থাকিলে হয়। আৰু ঠিক সেইটো ষ্টেজেই সীমান্তৰো হৈ আছিলে।
আর সেইকাৰণে সীমান্ত যেহেতু রিম্পির লগত কথা পাতি আছে, সো সেইকাৰণে সীমান্তই রিম্পিক ভাল পাব বিচাৰিছে। বাট আকৌ মই কওঁ, প্লিজ ডু টেক ইয়ার টাইম। জাস্ট বিকজ ইউ আর লোনলি, ইউ ডোন্ট হ্যাভ টু ফল ইন লাভ উইথ সামওয়ান। ইফ ইউ রিয়েলি ওয়ান্ট টু ফল ইন লাভ উইথ সামওয়ান, ইউ হ্যাভ টু ওয়েট ফর দ্য কারেক্ট টাইম। আপনি প্রেম বিচারিলে প্রেম নাপায়, প্রেম নিজে আপনার জীবনলৈ আহিব। সো সময় লব, আগবাই গৈ থাকিম আজি স্টোরির সুতরাং। এন্ড 93.5 রেড এফএম বজাত রাখো। Red FM Love Story, RJ Pahir Khoite. সুপার হিটস 93.5 রেড এফ এমত মই আপোনাৰ সৈতে পাহি, ৱেলকাম বেক। চলি আছে উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ সীমান্তৰ লাভ ষ্টৰী, ইটছ ট্ৰু। আগলৈ তেওঁ লিখিছে, এদিন মই তাইক ফোন কৰিলোঁ। কিমাননো দিন কটাম আৰু এনেকৈ, বৰলাই হ'ম গৈছে। মানে বিয়া পাতিব হ'লেই নেকি তোমাৰ? বিয়া পাতিবলৈ হোৱা নাই, বিয়া নাপাতিলোঁ। মানুহৰ মনত প্লেনিং এটা লাগে ন, বিয়া পাতিবলৈ সাহস এটা, এই পইচাকণ গোটাবলৈ, কিবা এটা কৰিবলৈ, কিবা থাকিলে কিবা এটা কৰিবা। আমাৰ ভৱিষ্যতটো দেখোন অন্ধকাৰ হ'ব যেনে লাগিছে। কিয় লাইট বিচাৰি পোৱা নাই? লাইট নাই অ', ভেলেণ্টাইন ডে' দিনাখন বাৰটা চালালৈ বহুত চিন্তা কৰিলোঁ, কিন্তু কানেকশ্যনেই নালাগে, কানেকশ্যনেই নালাগে। পিছে এতিয়া এতিয়া কি, আকৌ ৱাৰডাল টানিয়ে আছোঁ, কাৰোবাৰ হেল্পো অকণো নাপাওঁ, কিবা এটা চিন্তা কৰিবলৈ। অকণমান কিবা এটা গোন্ধ পাইছে নি বাৰু? গোন্ধ পালে পাইছা যদি ভালেই আছে বাৰু। অলপ বহলাই ক'ব পাৰা যদি কওঁ বুলি ভাবিছা। বহলাই ক'বলৈ কি আছে, ইমান দিনে মই তোমাৰ লগতে কথা বতৰা ইমান পাতিছোঁ, সুখে দুখে সব তোমাকেই কৈছোঁ। তুমিও অকণ ভাবি চাব পাৰা মোৰ কথা, ময়োতো বিচাৰোঁ ন, চবকেতো লাগে ন অলপ কিবা এটা। তাৰমানে তুমি মোক প্ৰপ'জ কৰিছা? সাহসটো অকণমান কম আছে, তেনেকেই আৰু অকণমান আৰম্ভ কৰিছোঁ। বাকী আৰু তুমি যদি অকণমান চোৱা আৰু মোৰ ফালে ভাবি চিন্তি। চোৱা সীমান্ত, তোমাক মই বহুত লাইক কৰোঁ, কিন্তু প্ৰপ'জেলটোত ইয়েছ ক'বলৈ হ'লে অলপ টাইম লাগিব। নালাগে ন, তুমি এতিয়াই ক'ব নালাগে, তুমি যে ইমানখিনি ক'লা সেইটোৱে যথেষ্ট ন। তুমি এতিয়া একো ক'ব নালাগে, তুমি টাইম লোৱা। মই জানো তুমি মোক লগ পোৱা নাই, প্ৰথমতে লগ পাই লোৱা। কোনো ছোৱালীয়ে নেদেখকৈ পটককৈ হাঁহ নকৰে, মই জানো। হ'ব দিয়া, লগ কৰি লোৱা, ইমান চিন্তা কৰিব নালাগে। অ'কে, ঠিক আছে। সীমান্তই নিজৰ মনৰ কথা শ্বেয়াৰ কৰিলে আৰু ৰিম্পি অফক'ৰ্ছ টাইম বিচাৰিছে। ইজনে সিজনক দেখাই নাই, ফোনত কথা পাতিয়ে তেওঁলোকৰ প্ৰেম হ'ল। ৱেল, আজিকালি চব বস্তু ইমান সহজ হৈ গৈছে, মানে চিন্স ইউ কেন টক অ'ভাৰ ফোন ফৰ আৱাৰ্ছ, ইট ফিল লাইক ইউ আৰ ইন লাভ। বাট একচুৱেলি লগ পোৱাৰ পিছত বহুত বস্তু চেঞ্জ হৈ যায়। চ' আগতেও মই কৈছোঁ বহুকেইটা লাভ ষ্টৰীত, এটলিষ্ট লগ পাই লওক, জানি লওক, বুজি লওক, আৰু তাৰপিছত গেট ইন টু এ ৰিলেশ্যনশ্বিপ। ৱেল, ৰিলেশ্যনশ্বিপ সোমোৱাৰ পিছতো বহুত কথা জানিব বাকী থাকে। বাট টু গেট ইন টু এ ৰিলেশ্যনশ্বিপ, টু ট্ৰাষ্ট দেট পাৰ্চন, ইউ হেভ টু ন' দেট পাৰ্চন ৰিয়েলি ৱেল। আৰু সেই মানুহজনক জানিবৰ বাবে আপুনি ডেফিনেটলি লগ পাব লাগিব, সময় কটাব লাগিব। জাষ্ট ফোনত কথা পাতিয়ে আপুনি মানুহজনক য়েছ বা ন' ক'ব নোৱাৰে। চ' সীমান্তই সেইকাৰণে ৰিম্পিক লগ পাব বিচাৰিছে, আৰু ৰিম্পিও যাতে লগ পাই লয় আৰু তাৰপিছত তাই ডিচিশ্যন দিয়ে, সেইকাৰণে সীমান্তই তাইকো কৈছে লগ ধৰাৰ কথা। আগলৈ কি হয় জানিবলৈ শুনি থাকক আজি ষ্টৰিটি। এন 93.5 ৰেড এফ এম বজাত ৰাখো। ৰেড এফ এম লাভ ষ্টৰি, লাভ ষ্টৰি, আৰ জে পাহিৰ সৈতে। সুপার হিটস 93.5 রেড এফ এমত মই আপোনাক সুধে পাহি, আর আপনি শুনে আছে উইকেণ্ড স্পেশাল শো রেড এফ এম লাভ স্টোরি। শুনে আছো সীমান্ত গগৈর লাভ স্টোরি, ইটস ট্রু। আগলৈ তেওঁ লিখিছে, ময়ো ভাবিলো যে তাই লগ পাই লওয়া উচিত, মোক বা তাইৰ ভাল লাগে নে নালাগে সেইটো জনাটো বহুত দৰকাৰী আছিল। চ' সেইকাৰণে লগ পাই লওঁ বুলিয়ে সিদ্ধান্ত ল'লোঁ। মই যেতিয়া এইচ এছ দ্বিতীয় বৰ্ষৰ এক্সাম দিছিলোঁ, মোৰ পইচাও নাছিলে তাইক লগ কৰিব যাবলৈ। মই এমাহ যোৰহাটৰ কোম্পানীত কাম কৰিলোঁ, এডভান্সৰ দৰমহাৰে তাইক টিয়কত লগ পাবলৈ তাইক গ'লোঁ, হোটেল এখনত লগ ধৰিলোঁ। মোৰ বন্ধু এজনো আহিছিলে মোৰ সৈতে, আমি প্ৰায় ১ ঘণ্টামান তাইৰ বাবে ৱেইট কৰিলোঁ। আৰু এঘণ্টা মূৰত তাই লগৰ এজনীক লৈ সেইখন হোটেললৈ আহিলে। তাইক দেখিয়ে মই পিছে চিনি পাইছিলোঁ যে তাইয়ে হ'ব ৰিম্পি। তাই অহাত আমি কথা আৰম্ভ কৰিলোঁ। নমস্কাৰ। চৰি চৰি চৰি, দেৰি হৈ গ'ল আৰু অকণমান ইয়াত ৰোৱাহাঁতন, ইয়াত মোক প্ৰতিমূৰ্তি বনি থাকে। শুনা না, আচলতে আজি গাড়ী কম, চোৱাচোন ইমান দূৰৰ পৰা খোজকাঢ়ি। অঁ গাড়ী মই মই পাহৰিলোঁ, মই আহিম বুলি গম পাই অলপ গাড়ীবোৰ পাতলা হৈ গৈছিলে। মই ৰাতিপুৱা এটা এছ এম এছ কৰিছিলোঁ চব। ৰবা মই চিনাকি কৰি দিওঁ, এয়া মোৰ ফ্ৰেণ্ড গায়ত্ৰী। হাই। আৰু এয়া মোৰ দাদা দেই। হাই দাদা, ফ্ৰেণ্ড। অ'কে, এ নমস্কাৰ। এই হেৰি বোলা বহুংগে বহু, মানে কিবা এটা খাওঁ? নাই নাই নাই, একো নাখাওঁ, একো নাখাওঁ। আমি দুজনী খাই লৈ আহিছোঁ। নাখাওঁ, একো নাখাওঁ।
ইয়াত মিঠাই বহুত ভাল, চাহ মিঠাকে খাওঁ বোলা। এনেই হোটেলখনত বহি কথা পাতি থাকিবলৈ কোনেও নিদিয়ে। অঁ সেইটো হয়, পাৰি দিয়া চাহ মিঠাই খাওঁ বোলা বোলা বোলা। কথা বতৰাৰ মাজেৰে আমি সময় পাৰ কৰিলোঁ। চ' সীমান্ত আৰু ৰিম্পীয়ে লগ ধৰিলে, আৰু লগ পোৱাৰ পিছৰ সিদ্ধান্তটো কি সেইটো জানিবলৈ অকণমান অপেক্ষা কৰক। এন 93.5 ৰেড এফ এম বজাতে ৰাখো। ৰেড এফ এম লাভ ষ্টৰি, লাভ ষ্টৰি আৰ জে পাহিৰ সৈতে। ছুপাৰ হিটছ 93.5 ৰেড এফ এমত মই আপোনাৰ সৈতে পাহি শুনি আছে আপুনি বিগিন স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰি। শুনি আছোঁ সীমান্ত গগৈৰ লাভ ষ্টৰি ইটছ ট্ৰু। আগলৈ তেওঁ লিখিছে, বহু সময় একেলগে থকাৰ পাছত আমি ঘৰা ঘূৰি আহিলোঁ। ঘৰ আহি মই তাইক ফোন কৰিলোঁ। কি হ'ল কোৱা, ঢুকালা নি? নাই ঢুকোৱা, এইডাল কি যে আৰম্ভ কৰা নহয়। মই আকৌ ভাবিছিলোঁ তুমিহে আগতে মোক ফোন কৰিবা। আৰু ঠিক আছে, ভাবি থাকা। মই বোলো বেয়া দেখিলে চাগে বাইদেউয়ে, কেনে দেখি মেলি আৰু এয়া কাটিয়ে খাই দিলে নেকি? হে নহয় অ, কিয় এনেকুৱা কৰিম? তেনেকুৱাতো হ'ব ন। মই আকৌ ভাবিছিলোঁ তুমি মোক কিবা বেয়া পালা নেকি, সেইকাৰণে তুমি একো ৰিয়াকশ্যন দিয়া নাই। বাইদেউ তোমাক দেখাৰ কিমান দিনৰ আগৰ পৰাই মই তোমাক প্ৰপ'জ কৰি আছোঁ আৰু তোমাৰ লগত লাগি আছোঁ, বাট তুমিহে টাইম লৈ আছিলা। মনত বা কেনেকুৱা হ'ব ল'ৰাটো এবাৰ চাই লওঁ, যদি দেখাত বেয়া হয় স্বভাৱ চৰিত্ৰ বেয়া। দে তিৰি এনেকুৱা একো নাই। শুনা, 2015 চনত ভেলেণ্টাইন্স ডে দিনা তুমি যে মোক ধেমালি চলেৰে যে প্ৰপ'জ কৰিছিলা আৰু যে মই ইনডাইৰেক্টলি তোমাক চৰ্ট অফ য়েছ যে কৈছিলোঁ, সেইটো একচুৱেলি মোৰ সঁচাসঁচি য়েছে আছিলে। এতিয়া তেনেকৈ ক'বাই আৰু দিয়া, তেতিয়া কোৱা কথা তেতিয়ালৈ আগতে নগ'লে গ'লে এতিয়া পিছে পলাই ফুৰিছা কিয় তেতিয়াহ'লে? ছোৱালীৰ মন ন, অলপ বুজা ন। হ'ব বুজি পাইছোঁ, এতিয়া কিবা ক'ব লগা আছে নেকি? এতিয়া মানে তুমি সেই 2015ৰ সেই ইনডাইৰেক্ট য়েছটো এতিয়া তুমি ডাইৰেক্ট য়েছ বুলি ধৰি ল'ব পাৰা। ইমান কমপ্লিকেটেড কোৱাতকৈ ভালকৈ অকণমান শুনিব পালে কাণ শুনিও ভাল পায়। মানে ইটছ এন গেছ, ময়ো তোমাক ভাল পাওঁ। চ' এটি ৰিলেশ্যনশ্বিপ আৰম্ভ হ'ল সীমান্ত আৰু ৰিম্পীৰ মাজত, আৰু লগ পোৱাৰ পিছত দে ৱেৰ কুৱাইট চিয়'ৰ এবাউট ইচ আদাৰ এণ্ড লাভ ব্লুমড বিটুইন দেম। চ' আগলৈ কি হয় জানিবলৈ শুনি থাকক আজিৰ ষ্টৰী এণ্ড 93.5 ৰেড এফ এম বজাত ৰাখো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে। ছুপাৰ হিটছ 93.5 ৰেড এফ এমত মই আপোনাৰ সৈতে পাহি শুনি আছে আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ সীমান্ত গগৈৰ লাভ ষ্টৰী ইটছ ট্ৰু। আগলৈ তেওঁ লিখিছে, সেইদিনা আছিল 2015 চনৰ অসমীয়াৰ 15 চ'ত। সেইদিনাৰ পৰাই ৰিম্পী আৰু মোৰ ভাল পোৱা হৈছিলে, ইজনে সিজনক বহুত বেছি ভাল পাইছিলোঁ, বহুত কাষ চাপি আহিলোঁ, সপোন ৰচি গ'লোঁ আমাৰ ভৱিষ্যতবোৰৰ। হয়তো আমি বহুত দূৰত আছোঁ বাবেই আমাৰ মৰমবোৰ বেছি, সদায়তো লগ পাই থাকিব নোৱাৰোঁ, কিন্তু এমাহৰ মূৰত এবাৰ লগ পোৱাকৈ তাইৰ তালৈ গৈছিলোঁ। এজনে সিজনৰ ঘৰত সাহসেৰে কথাটো ক'লোঁ। আমাৰ 3 বছৰ পাৰ হ'ল, ময়ো যাওঁ কেতিয়াবা তাহাঁতৰ ঘৰলৈ, তাইও এবাৰ আহিছিল আমাৰ ঘৰলৈ। আমি প্ৰায়ে SMS-ত কথা পাতোঁ, কিন্তু এদিন তাই মোক ফোন কৰি ক'লে, আৰে কান্দিয়ে থাকিব নে, কিবা ভালকৈ কথাখিনি ক'বা। তুমি মাত্ৰ এইটো কোৱা যে তুমি মোক নিব পাৰিবা নে নোৱাৰা, সেইটো কোৱা। মই বুজি পাইছোঁ, আমাৰ তোমাকে ভাল পাওঁ, তোমাকে বিয়া কৰাম, সেইটো ঠিক আছে, কিন্তু এতিয়া ইমান মই বুজি পোৱা নাই আচলতে, ইমান সোনকালে ইমান কি এনেকুৱা হৈছে যেন তোমাৰ আহিবই লাগে। মই উশাহ নোপোৱা হৈছোঁ এখন ঘৰত আৰু। আৰে হৈছে কি তোমাৰ? দাদা আৰু বৌৰ সদায় সদায় ইমান ইমান কাট মাৰি কথা কয়, মই নোৱাৰা হৈছোঁ আৰু। চোৱা এইটো চবৰে ঘৰতে থাকেই এনেকুৱা প্ৰব্লেম, একো নাই, এইটো অকণমান তেনেকৈ পাৰ কৰিবই লাগিব। অকণমান সীমান্ত সদায় মোক কাট মাৰি থাকে, পাৰিবা তুমি এনেকৈ কোনোবাই তোমাক কাট মাৰি শুনাই থাকিলে? তাকো নিজৰ দাদা বৌ বহুত মিছবিহেভ কৰে জানা মোক। মা দেউতাই কি একো মাত নিদিয়ে? মা দেউতাৰ আগত নকয় ন, সেইটোৱেতো মেইন কথা, মা দেউতা নাথাকিলে মোক শুনাই থাকে। তুমি কোৱা মাহঁতক গোটেইখিনি কথা খোলা হ'লেগৈ। নহয় চোৱা, মই এনেকৈ আৰু পৰিয়ালৰ মাজত ইমান আৰু অশান্তি দিব বিচৰা নাই, মই আঁতৰি গ'লে কিজানি সিহঁতেও শান্তি পাব আৰু সেইটো কাৰণে মই ওলাই আহিব বিচাৰিছোঁ। আই জাষ্ট ৱান্ট টু গেট আউট অফ ইট, প্লিজ কোৱা এতিয়া। তেন্তে মাঘৰ 5 তাৰিখে তুমি ৰেডি থাকিবা, মই গৈ আছোঁ। আহিবাতো, কিয় নাযাম বাৰু, মই ৰৈ থাকিম। ৰৈ থাকিবা? মই কথাখিনি খুৰীৰ সৈতে পাতিলোঁ, মাহঁতক কোৱা নাছিলোঁ, খুৰীৰ লগত ফ্ৰী গতিকে খুৰীৰ লগত কথাখিনি শ্বেয়াৰ কৰিলোঁ। খুৰীয়ে মোক বুজালে, মই বুজি পালোঁ, আৰু মই ৰিম্পীক বুজালোঁ, তাইও বুজিলে। মই নিজৰ ভৰিত থিয় হ'বলৈ তাইৰ পৰা সময় বিচাৰিলোঁ আৰু তাইক ডিগ্ৰীটো শেষ কৰি ল'বলৈ ক'লোঁ। নাজানো কিমান সুখত ৰাখিব পাৰিম তাইক, এতিয়া জীৱনটো কেৱল তাইৰ বাবেহে ৰাখিছোঁ, কিবা এটা কৰিবলৈ শিকিব লৈছোঁ। চ' সীমান্ত ইজ ভেৰি ছিৰিয়াছ এবাউট ৰিম্পী এণ্ড বোথ আৰ ইকুৱেলি ছিৰিয়াছ, আৰু লাইফত ছেটেলমেণ্টৰ বাবে যি প্ৰয়োজন সেয়া কৰিবলৈ এতিয়া সীমান্ত আগবাঢ়ি গৈছে।
এণ্ড দেট ইজ হোৱাট আই চে কেৰিয়াৰ ইজ ভেৰি ইম্পৰ্টেণ্ট কাৰোবাৰ বাবে যদি আপুনি ষ্টেণ্ড ল'ব বিচাৰিছে তেতিয়াহ'লে আপুনি নিজৰ ভৰিত থিয় হ'ব লাগিবই আপুনি আনৰ ওপৰত ডিপেণ্ডেণ্ট হৈ কাৰোবাৰ দায়িত্বটো আপুনি ল'ব নোৱাৰে ৰাইট চ' আপুনি নিজে ছেল্ফ ডিপেণ্ডেণ্ট হোৱাৰ পিছতহে আপুনি কাৰোবাৰ দায়িত্ব ল'ব পাৰিব চ' সেইকাৰণে কওঁ কেৰিয়াৰটো প্ৰথমতে বনাই লওক আৰু তাৰপিছত কাৰ লগত আপুনি থাকিব কোন আপোনাৰ লগত থাকিব কাৰ সৈতে আপুনি জীৱন পাৰ কৰিব সেইটো আপোনাৰ ডিচিশ্যন হৈ পৰিব আৰু কিছু কথা লিখিছে পঢ়ি গৈ থাকিম এনআডি 3.5 ৰেড এফ এম বজাতে ৰহো ৰেড এফ এম লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে সুপহিটছ 93.5 ৰেড এফ এমত মই আপোনাৰ সৈতে পাহি আৰু আপুনি শুনি আছো বিগিন স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী শুনি আছো হিমান্ত গগৈৰ লাভ ষ্টৰী ইটছ ট্ৰু আগলৈ তেওঁ লিখিছে ৰিম্পী মই সদায় তোমাৰ হৈ থাকিম মোৰ ভালপোৱাবোৰ থাকিব মই কেৱল তোমাৰ বাবেহে জনম পালোঁ আৰু তোমাৰ বাবেই জি থাকিম নাজানো কিমান দিন ধপধপনিটো থাকে বুকুত শেষত ধন্যবাদ অভিনাশ আৰু মোৰ বান্ধৱী পল্লৱী ৰিম্পীৰ সৈতে চিনাকি কৰাই দিয়াৰ বাবে আৰু ধন্যবাদ থাকিল পাহিবালৈও মোৰ এই প্ৰেম কাহিনী শ্বেয়াৰ কৰাৰ বাবে থেংক ইউ ছ' মাছ হিমান্ত ফৰ শ্বেয়াৰিং ইয়াৰ লাভ ষ্টৰী এণ্ড আই হোপ ইউ বোথ হেভ এ বিউটিফুল লাভ লাইফ আহেড ৱেল আপুনিও যদি আপোনাৰ ষ্টৰী শ্বেয়াৰ কৰিব বিচাৰিছে তেতিয়াহ'লে প্লিজ চিঠি লিখি শ্বেয়াৰ কৰিব ঠিকনাটি ফেচবুক আৰু ইনষ্টাগ্ৰামত আছে আৰু চিঠিখন লিখি পঠিয়াই দিব বয়স 18 বছৰতকৈ বেছি হ'ব লাগিব কোনো ধৰণৰ যাতে ভায়লেঞ্চ নাথাকে সেইটো মন কৰিব আৰু ছ'চিয়েলি একচেপ্টেবল ষ্টৰী হ'ব লাগিব আৰু লগতে ইউটিউব আৰু অডিঅ' বুমত ষ্টৰিজসমূহ আপলোড হৈ থাকে চ' আপুনি তাত শ্বেয়াৰ আৰু ডাউনলোড কৰিব পাৰে ৱেল এতিয়া বিদায় লৈছোঁ এটা নতুন লাভ ষ্টৰীৰ সৈতে আকৌ লগ পাম আনটিল দেন টু ফল ইন লাভ ইটছ এ গ্ৰেট ফিলিং ইউ গেট টু লাৰ্ণ এ লট এণ্ড অলৱেজ ৰিমেম্বাৰ আই লাভ ইউ 93.5 Red FM, Bajate Raho.